8 মাহৰ পিছত হাৰ পালে জুৰহাট আৰক্ষী অৱশেষত ব্লেকষ্টনৰ উৎস বিচাৰি অভিযানত নামিল জুৰহাট আৰক্ষী ষ্টক কেলেংকাৰীয়ে ৰাজ্য তুলপাই লগাই থকা সময়তে ব্লেকষ্টনৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী তদন্তৰ নিৰ্দেশ 8 মাহে কেটকুট নকৰা জুৰহাট আৰক্ষীয়ে মুখ্যমন্ত্ৰী নিৰ্দেশ পোৱাৰ পিছতে হেৰুৱাইছে থৰকাছুটি আমেৰিকাৰ ব্ল্যাকস্টোন নামৰ কোম্পানী নকল কৰি মুম্বাইৰ এটা প্ৰবঞ্চক চক্ৰই অনলাইন মাধ্যমেৰে অসমৰ পৰা লুটিছিল কোটি কোটি টকা ব্ল্যাকস্টোন অনলাইন এপৰে চিনাকি কৰাই দিছিল জুৰহাটৰ বাহনা কলেজৰ ৰাজনীতি বিভাগৰ প্ৰবক্তা ৰঞ্জিত পেগুৱে মুম্বাইৰ আৰুচি বাৰ্মা বুলি পৰিচয় দিয়া এটা সন্দেহজনক চৰিত্ৰৰ পৰা টেলিগ্ৰামৰ জৰিয়তে প্ৰবক্তা ৰঞ্জিত পেগুৱে এপটো পৰিচয় কৰাই দিছিল বিভিন্নজনক নকল ব্ল্যাকস্টোন এপত ধন বিনিয়োগ কৰি স্বাৱলম্বী হ'বলৈ গ্ৰামাঞ্চলত মিটিং পাতি প্ৰচাৰো চলাইছিল এপটোৰ অসমৰ দায়িত্বত থকা প্ৰবক্তা ৰঞ্জিত পেগুৱে এইবিলাকৰ লগত মোৰ কোনো সম্পৰ্ক মানে প্ৰত্যক্ষ সম্পৰ্ক নাই বা তেওঁলোকক মোৰ ফালৰ পৰা কোনো ধৰণৰ কেতিয়াও ৰিকুৱেষ্টও কৰা নাছিল যে তোমালোকে ইয়াক জইন কৰা মই যাতে এটা প্লেটফৰ্ম দাঙি ধৰিছিলোঁ যে ইয়াৰ যোগেদি কোনোবাই কাৰোবাৰ উপকাৰ হয় নেকি সেইটোহে মোৰ আচলতে উদ্দেশ্য আছিল কাৰণ মোৰ ফ্ৰড কৰাৰ কোনো লক্ষ্য উদ্দেশ্য নাই কাৰণ মোৰ প্ৰফেশ্যনটোৱে কেতিয়াও নকয় সেই কামটো কৰিবৰ কাৰণে দৈনিক ৩ৰ পৰা ৮% কমিশ্যনৰ টোপ দিছিল বিনিয়োগকাৰী ব্লেকষ্টনৰ মুঠ বিনিয়োগকাৰী আছিল 12,000 ইয়াৰে 7,500 জন বিনিয়োগকাৰী আছিল অসমৰ কিন্তু এটা কেছটো সোনকালে সমাধান হ'ব লাগে কিয়নো আজি ৰঞ্জিত পেগু ছাৰে যদি এনেকুৱা ঠগ প্ৰবঞ্চন কৰিব পাৰে মানে নিশ্চয় ইয়াত ভাল চক্ৰবেহু আছে গতিকে আমি সাধাৰণ মানুহখিনিৰ ওপৰত আমি ওলাব পৰা নাই আমাক বহুত এটা পইচা পাতি বিচাৰিছে উল্লেখযোগ্য যে ব্লেকষ্টন নামৰ এই এপটোৰ যোগেদি মাত্ৰ ৩ মাহৰ ভিতৰতে অসমত প্ৰায় ৭,৫০০ লোকে কোটি কোটি টকা বিনিয়োগ কৰিছে কিন্তু ২০২৪ৰ ৬ ফেব্ৰুৱাৰীৰ পৰা ব্লেকষ্টন এপৰ লিক ভুল নোহোৱা হাহাকাৰ লাগে অসমৰ হাজাৰ হাজাৰ বিনিয়োগকাৰীৰ মাজত এপটো মানে হেৰি দেখাইছে মানে কৰাপ্টেড যেতিয়া কৰাপ্টেড দেখালে সবেইতো ৰঞ্জিত পেগুলে ইণ্ডিভিজুৱেলি মেছেজ কৰি ফোন কৰিবলৈ লাগিলে তেওঁক মাজতে এইটো কথাও কৈছে দেই আপোনালোকৰ কিবা প্ৰব্লেম থাকিলে আৰুচি মেডামক মানে মেছেজ কৰক অযথা মোক ফোন মেছেজ কৰি নাথাকিব ইফালে ভুৱা ব্লেকষ্টন এপৰ প্ৰবঞ্চনাৰ কথা জানিব পাৰি একাংশ ভুক্তভোগীয়ে লগে লগে থানাত এজাহাৰ দিছিল যদিও তদন্তৰ ক্ষেত্ৰত কোনো গুৰুত্বই প্ৰদান নকৰিলে জুৰহাট আৰক্ষীয়ে আনকি ঘটনাৰে জড়িত নথি পত্ৰসমূহো জব্দ নকৰিলে আৰক্ষীয়ে কিন্তু শেহতীয়াকৈ মুখ্যমন্ত্ৰী কাঢ়া নিৰ্দেশৰ পিছতে হাৰ পালে জুৰহাট আৰক্ষী জুৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থইষ্ট आठ माहर पिছত हार पाले জুৰহাট आरक्षी अवशेषत ब्लेकस्टনৰ উৎস বিচাৰি অভিযানত নামিল জুৰহাট आरक्षी ষ্টক কেলেংকাৰীয়ে ৰাজ্য তুলপাই লগাই থকা সময়তে ব্লেকস্টনৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী তদন্তৰ নিৰ্দেশ 8 মাহে কেটকুট নকৰা জুৰহাট आरক্ষীয়ে মুখ্যমন্ত্ৰী নিৰ্দেশ পোৱাৰ পিছতে হেৰুৱাইছে থৰকাছুটি আমেৰিকাৰ ব্লেকষ্টন নামৰ কোম্পানী নকল কৰি মুম্বাইৰ এটা প্ৰবঞ্চক চক্ৰই অনলাইন মাধ্যমেৰে অসমৰ পৰা লুটিছিল কোটি কোটি টকা ব্লেকষ্টন অনলাইন এপৰে চিনাকি কৰাই দিছিল জুৰহাটৰ বাহনা কলেজৰ ৰাজনীতি বিভাগৰ প্ৰবক্তা ৰঞ্জিত পেগুৱে মুম্বাইৰ আৰুচি বাৰ্মা বুলি পৰিচয় দিয়া এটা সন্দেহজনক চৰিত্ৰৰ পৰা টেলিগ্ৰামৰ জৰিয়তে প্ৰবক্তা ৰঞ্জিত পেগুৱে এপটো পৰিচয় কৰাই দিছিল বিভিন্নজনক নকল ব্লেকষ্টন এপত ধন বিনিয়োগ কৰি স্বাৱলম্বী হ'বলৈ গ্ৰামাঞ্চলত মিটিং পাতি প্ৰচাৰো চলাইছিল এপটোৰ অসমৰ দায়িত্বত থকা প্ৰবক্তা ৰঞ্জিত পেগুৱে এইবিলাকৰ লগত মোৰ কোনো সম্পৰ্ক মানে প্ৰত্যক্ষ সম্পৰ্ক নাই বা তেওঁলোকক মোৰ ফালৰ পৰা কোনো ধৰণৰ কেতিয়াও ৰিকুৱেষ্টও কৰা নাছিল যে তোমালোকে ইয়াক জইন কৰা মই যাতে এটা প্লেটফৰ্ম দাঙি ধৰিছিলোঁ যে ইয়াৰ যোগেদি কোনোবাই কাৰোবাৰ উপকাৰ হয় নেকি সেইটোহে মোৰ আচলতে উদ্দেশ্য আছিল কাৰণ মোৰ ফ্ৰড কৰাৰ কোনো লক্ষ্য উদ্দেশ্য নাই কাৰণ মোৰ প্ৰফেশ্যনটোৱে কেতিয়াও নকয় সেই কামটো কৰিবৰ কাৰণে দৈনিক ৩ৰ পৰা ৮% কমিশ্যনৰ টোপ দিছিল বিনিয়োগকাৰী ব্লেকষ্টনৰ মুঠ বিনিয়োগকাৰী আছিল 12,000 ইয়াৰে 7,500 জন বিনিয়োগকাৰী আছিল অসমৰ কিন্তু এটা কেছটো সোনকালে সমাধান হ'ব লাগে কিয়নো আজি ৰঞ্জিত পেগু ছাৰে যদি এনেকুৱা ঠগ প্ৰবঞ্চন কৰিব পাৰে মানে নিশ্চয় ইয়াত ভাল চক্ৰবেহু আছে গতিকে আমি সাধাৰণ মানুহখিনিৰ ওপৰত আমি ওলাব পৰা নাই আমাক বহুত এটা পইচা পাতি বিচাৰিছে উল্লেখযোগ্য যে ব্লেকষ্টন নামৰ এই এপটোৰ যোগেদি মাত্ৰ ৩ মাহৰ ভিতৰতে অসমত প্ৰায় ৭,৫০০ লোকে কোটি কোটি টকা বিনিয়োগ কৰিছে কিন্তু ২০২৪ৰ ৬ ফেব্ৰুৱাৰীৰ পৰা ব্লেকষ্টন এপৰ লিক ভুল নোহোৱা হাহাকাৰ লাগে অসমৰ হাজাৰ হাজাৰ বিনিয়োগকাৰীৰ মাজত এপটো মানে হেৰি দেখাইছে মানে কৰাপ্টেড যেতিয়া কৰাপ্টেড দেখালে সবেইতো ৰঞ্জিত পেগুলে ইণ্ডিভিজুৱেলি মেছেজ কৰি ফোন কৰিবলৈ লাগিলে তেওঁক মাজতে এইটো কথাও কৈছে দেই আপোনালোকৰ কিবা প্ৰব্লেম থাকিলে আৰুচি মেডামক মানে মেসেজ কৰক অযথা মোক ফোন মেসেজ কৰি নাথাকিব ইফালে ভুৱা ব্লেকস্টোন এপৰ প্ৰবঞ্চনাৰ কথা জানিব পাৰি একাংশ ভুক্তভোগীয়ে লগে লগে থানাত এজাহাৰ দিছিল যদিও তদন্তৰ ক্ষেত্ৰত কোনো গুৰুত্ব প্ৰদান নকৰিলে যোৰহাট আৰক্ষী আনকি ঘটনাৰে জড়িত নথিপত্ৰসমূহ জব্দ নকৰিলে আৰক্ষী কিন্তু হেহটিয়াকৈ মুখ্যমন্ত্ৰী কাঢ়া নিৰ্দেশৰ পিছতে হাৰ পালে যোৰহাট আৰক্ষী যোৰহাটৰ পৰা গৌতম বৰা ৰিপোৰ্ট নিউজ 18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ